এয়া বিহালী সমষ্টি তথা বিশ্বনাথ জিলা ৰাংচালি চাদুবস্তিত অৱস্থিত নাৰায়ণ স্বামী পীতাম্বৰ ধাম। 108 বছৰ গৰকা এই পবিত্ৰ ধৰ্মীয় অনুষ্ঠানত দেওবাৰে উপস্থিত হয় অসম বিখ্যাত তথা অৰণ্য মানৱ যাদৱ পায়েং। উপস্থিত হৈ ধৰ্মীয় অনুষ্ঠানত অংশগ্ৰহণ কৰা প্ৰতিগৰাকী লোকৰ সৈতে মত বিনিময় কৰে অৰণ্য মানৱ যাদৱ পায়েঙে। লগতে পীতাম্বৰ ধামৰ আশে পাশে কেইবাজোপাও বৃক্ষ ৰোপণ কৰে অৰণ্য মানৱ যাদৱ পায়েঙে। উল্লেখযোগ্য যে এই পবিত্ৰ ধৰ্মীয় অনুষ্ঠানত অংশগ্ৰহণ কৰে বহুকেইজন বিশিষ্ট সমাজকৰ্মী আৰু ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত ব্যক্তিয়ে। উল্লেখযোগ্য যে দেওবাৰে বিহালী অন্যতম স্বেচ্ছাসেৱী সংগঠন মৰ্ণিং ক্লাবে এক বৃক্ষৰোপণ কাৰ্যসূচীলৈ নিমন্ত্ৰণ জনাইছিলে অৰণ্য মানৱ যাদৱ পায়েঙক। ইফালে জন্মাষ্টমী উপলক্ষে আয়োজন কৰা ৰাংচালি চাদুবস্তি তীৰ্থস্থান পীতাম্বৰ ধামতো উপস্থিত হয় যাদৱ পায়েং। ইফালে যাদৱ পায়েঙে কয় যে গছ থাকিলেহে মানুহ থাকিব। সকলোৱে গছক সুৰক্ষা দিবলৈ আহ্বান জনায় অৰণ্য মানৱ যাদৱ পায়েঙে। আমি জনসাধাৰণ সজাগতা হ'ব লাগিব, তেতিয়াহে আমি সংৰক্ষিত বা চৰকাৰে কৰিব পাৰিব। চৰকাৰে অকলে কৰিব নোৱাৰে, সেইকাৰণে অভয়াৰণ্যটো কৰিবই লাগিব। বিহালী অভয়াৰণ্যটো এইটো খুব প্ৰয়োজন আছে, মানে কাৰণ গড়টো আশে পাশে কাজে উত্তৰে দক্ষিণে অহা যোৱা কৰি তাতে থাকে, আৰু যদি সেই হাবিখন সংৰক্ষিত হৈ ইয়াৰ গাঁৱৰ মানুহক তাৰ ইয়াৰ অৰ্থ সামাজিক উন্নতি কৰিব পাৰে, তাতকৈ আৰু কি লাগে? একোৱেই নালাগে। আৰু পৰ্যটকৰ বিকাশৰ অবিহনে দেশৰ উন্নতি সাধন নহয়। আমাৰ মানুহ চাবোন নাহে নহয়, ইয়াত থকা গছ গছনি, ইয়াত থকা জলাশয়, ইয়াত থকা চৰাই চিৰিকটি, ইয়াত থকা জীৱ জন্তু চাবলৈ আহে, আৰু অসমলৈ ফৰেইনাৰবোৰ কিয় আহে, ইয়াত চাবলৈ কিয় আহে? তেওঁলোকৰ আয়ুস ৰেখাটো দুদিন বাঢ়ি যায়। সেইকাৰণে ইমান ধুনীয়া অসমখন আমি সংৰক্ষণ কৰিব নজনাটো কম দুৰ্ভাগ্যজনক বিষয়নে?